হেল্ল' এভৰি ওৱান ৱেলকাম টু মাই চেনেল মই ৰিণী হাজৰিকা আজি প্ৰেজেণ্ট কৰিছোঁ দ্য আছাম ট্ৰিবিউন এনালাইচিছ অফ এইথ নাইনথ আৰু টেনথ আগষ্ট এই কেইদিন মই আনিব নোৱাৰিলোঁ আছাম ট্ৰিবিউন এনালিচিছ চ' আজি মই গোটেইকেইদিনৰ একেলগতে গোটেইকেইটা নিউজ ইয়াত ইনক্লুড কৰি দিছোঁ কাৰেণ্ট এফেয়াৰৰ ডেইলি চেচনৰ কুইজ আজিৰ পৰা ডেইলি আগৰ ধৰণে চলি গৈ থাকিব আৰু আপোনালোকে এনেকৈ পাৰ্টিচিপেট কৰি থাকিব আৰু ময়ো বহুত মটিভেটেড ফিল কৰোঁ এনেকৈ যেতিয়া আপোনালোকে পাৰ্টিচিপেট কৰে গোটেইকেইটা কুইজতে আৰু ডেইলি ৰিভিজন কৰিব যদিও মই কেতিয়াবা লেকচাৰ আনিব নোৱাৰোঁ আপোনালোকে কাইণ্ডলি কাৰেণ্ট এফেয়াৰৰ ডেইলী কুইজকেইটা ৰিভিজন কৰিব এতিয়া চাওঁ কি কি আছে নিউজ আজি ডিছকাছ কৰিবলৈ বহুত কেইটা ইম্পৰ্টেণ্ট নিউজ আছে কেইটামান হাইলাইট মই ইয়াত কৰি দিছোঁ প্ৰথম যিটো নিউজ আমি ডিছকাছ কৰিম ৰিলেটেড টু নাগা পি ষ্টক ত' নাগালেণ্ডত কি হৈ আছে আৰু নাগা পি ষ্টকৰ গোটেই হিষ্ট্ৰিটো আমি ইন ব্ৰীফ ডিছকাছ কৰিম আত্মনিৰ্ভৰ ভাৰত ইন ডিফেন্স ছেক্টৰ এতিয়া আত্মনিৰ্ভৰ ইন ডিফেন্স ছেক্টৰ বুলি যে কৈছোঁ তো আমাৰ চেণ্ট্ৰেল গভমেণ্টৰ পিনৰ পৰা এতিয়া ৰিচেণ্টলি এটা এনাউন্সমেণ্ট কৰা গ'ল কি যে এতিয়া আমাৰ ইণ্ডিয়াতে গোটেই ডে ডিফেন্স ছেক্টৰৰ বহুত কেইটা ইকুইপমেণ্টছ বনোৱা যাব তো তাৰ লগত ৰিলেটেড এটা নিউজ আছে ডিচকাছ কৰিম এগ্ৰী ইনফা ফাণ্ড তাৰমানে এগ্ৰিকালচাৰৰ লগত জড়িত এটা ফাণ্ড বনোৱা গৈছে প্ৰাইম মিনিষ্টাৰ মোদীৰ পিনৰ পৰা এটা ষ্টেটমেণ্ট আহিলে তো চাম কি হয় নিউজত কি আছে কে বি কামনাথ কমিটি কি হয় তাৰ বিষয়ে অলপ আমি ডিছকাছ কৰিম লগতে ডিছকাছ কৰিম নুমলীগড় বায়' ৰিফাইনেৰীৰ ওপৰত এটা নিউজ আহিছে চ' কি নিউজত আছে আৰু লগতে কেনেকৈ ইম্পৰ্টেণ্ট হয় নুমলীগড় বায়' ৰিফাইনেৰী গোটেইকেইটা ইন চৰ্ট আমি ডিচকাছ কৰিম আপোনালোক যদি নতুন হয় কাইণ্ডলি মোৰ চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু পি ডি এফ লিংক আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলটো জইন কৰিলে পাই যাব এতিয়া ষ্টাৰ্ট কৰোঁ আমাৰ কাৰেণ্ট এফেয়াৰৰ ডেইলি কুইজৰ ছেভেন্থ আগষ্টৰ যিকেইটা কুৱেশ্যন মই সুধিছিলোঁ তাৰে উত্তৰকেইটা মই ইয়াত প্ৰভাইড কৰিছোঁ প্ৰথম যিটো কুৱেশ্যন আছিলে হু ইজ দ্য প্ৰেজেণ্ট লেফটেনেণ্ট গৱৰ্ণৰ অৱ জম্মু এণ্ড কাশ্মীৰ ত' জম্মু এণ্ড কাশ্মীৰ ইউনাইন ইউনিয়ন টেৰিটৰীৰ এট প্ৰেজেণ্ট যিজন লেফটেনেণ্ট গৱৰ্ণৰ হয় তেখেতৰ নাম হয় মনোজ সিনহা আৰু তেখেত ফৰ্মাৰ ৰেলৱে মিনিষ্টাৰ আছিলে প্ৰথম যিজন হয় লেফটেনেণ্ট গভৰ্ণৰ জম্মু এণ্ড কাশ্মীৰ ইউনিয়ন টেৰিটৰী তেখেতৰ নাম হয় গিৰিশ চন্দ্ৰ মুৰ্মুৰ কিন্তু তেখেতক এতিয়া কোনটো পজিশ্যন দিয়া গৈছে তেখেত হয় এট প্ৰেজেণ্ট ফ'ৰ্টিন কমট্ৰলৰ এণ্ড অডিটৰ জেনেৰেল অফ ইণ্ডিয়া যিটো আনহাতে আমি কেগ বুলিও জানো চ' কেগ কোন হয় এতিয়া নতুন এপইণ্ট কৰা গৈছে গিৰিশ চন্দ্ৰ মুৰ্মুৰ তেখেত আছিলে ফৰ্মাৰ লেফটেনেণ্ট গভৰ্ণৰ অৱ জম্মু এণ্ড কাশ্মীৰ আৰু এট প্ৰেজেণ্ট কোন হয় লেফটেনেণ্ট গভৰ্ণৰ অৱ জম্মু এণ্ড কাশ্মীৰ মনোজ সিনহা মনত ৰাখিব ইম্পৰ্টেণ্ট হয় ছিন জম্মু এণ্ড কাশ্মীৰ বহুত নিউজত আছে তাৰ বাবে কোনে পাইছে নাটাচুৰীয় ফণি শৰ্মা এৱাৰ্ড টুৱেণ্টি টুৱেণ্টি চ' আশ্চৰ্য কাকতি আৰু ভৱেশ বৰুৱা ডাঙৰীয়াই পাইছে এই এৱাৰ্ডটো ইম্পৰ্টেণ্ট অসমৰ লগত ৰিলেটেড এৱাৰ্ডৰ লগত ৰিলেটেড চ' মনত ৰাখিব হুইচ ষ্টেট ইন ইণ্ডিয়া উইল ডেভেলপ দ্য ফাৰ্ষ্ট স্ন' লিঅ'পাৰ্ড কনজাৰ্ভেশ্যন চেণ্টাৰ ত' কোনে প্ৰথম লিঅ'পাৰ্ড কনজাৰ্ভেশ্যন চেণ্টাৰ বনাব স্ন' লিঅ' পাৰ্ডৰ বাবে কাৰণ এইটো এটা এনডেঞ্জাৰ স্পীচিজ হয় আমাৰ ইণ্ডিয়াতো পোৱা যায় উত্তৰাখণ্ডত বনোৱা যাব ইম্পৰটেণ্ট হয় কেতিয়া আমি অবজাৰ্ভ কৰোঁ নেশ্যনেল হেণ্ডলুম ডে আৰু কিয় অবজাৰ্ভ কৰোঁ ছেভেনথ আগষ্টত প্ৰতি বছৰে আমি নেশ্যনেল হেণ্ডলুম ডে' অবজাৰ্ভ কৰোঁ আৰু নাইণ্টিন হাণ্ড্ৰেড ফাইভত স্বদেশী আন্দোলন যেতিয়া হৈছিলে সেই সময়তে কমমৰেট কৰিবলৈ স্বদেশী আন্দোলনক আমি প্ৰতি বছৰে ছেভেন আগষ্টৰ দিনাখন নেশ্যনেল হেণ্ডলুম ডে আমি অবজাৰ্ভ কৰোঁ এতিয়া নাইণ্টিন হাণ্ড্ৰেড ফাইভ আমাৰ ইণ্ডিয়ান হিষ্ট্ৰীৰ বাবে বহুত ইম্পৰ্টেণ্ট হয় কি এটা মেজৰ ইন ইনচিডেণ্ট হৈছিলে যাৰ ফলত আমি আজিৰ ডেটৰ আমাৰ ইণ্ডিয়াৰ অলপ হিষ্ট্ৰী দেখোঁ চ' আপোনালোকে কাইণ্ডলি মোক জনাব নাইণ্টিন হাণ্ড্ৰেড ফাইভ চনটোত এটা বহুত হিষ্টৰিকেল হিষ্টৰিকেলি ইম্পৰ্টেণ্ট ইভেণ্ট এটা হৈছিলে আমাৰ ইণ্ডিয়ান হিষ্ট্ৰিত ত' কাইণ্ডলি যদি পাৰে কমেণ্ট ছেকশ্যনত জনাব নাইণ্টিন হাণ্ড্ৰেড ফাইভ কেনেকৈ ইম্পৰ্টেণ্ট হয় আমাৰ ইণ্ডিয়ান হিষ্ট্ৰীৰ বাবে চুলতান আজলান শ্বাহ কাপ ৰিলেটেড টু হুইচ স্পৰ্ট ত' সেয়া হৈছে হকীৰ লগত জড়িত হয় চুলতান আজলান শ্বাহ কাপ আৰু এটা কুৱেশ্যন সুধিছিলোঁ জাপানৰ এগৰাকী ইম্পৰ্টেণ্ট বেডমিণ্টন চেম্পিয়নৰ কথা মই সুধিছিলোঁ এট প্ৰেজেণ্ট যদি চাই টু থাউজেণ্ড নাইণ্টিনৰ ৱৰ্ল্ড বেডমিণ্টন চেম্পিয়নছ বুলিবলৈ ইণ্ডিয়াৰ পৰা হয় পি ভি সিন্ধু আৰু মেইন কেটেগৰীত হয় কেণ্ট' মমতা ইম্পৰ্টেণ্ট হয় আৰু এই দুগৰাকী পাৰ্চনেলিটিৰ কথা মনত ৰাখিব আৰু পি ভি সিন্ধু যোৱাবাৰলৈকে ছেকেণ্ড পজিশ্যনত আছিলে কিন্তু এইবাৰ টু থাউজেণ্ড নাইণ্টিনৰ বেডমিণ্টন চেম্পিয়ন হৈ তেখেত আহিছে নজমি অকোহাৰা আৰু নাওমি অ'চাকা এই দুগৰাকী নাম মোৰ মোৰ নিজৰে ইমান কনফিউজন হয় কাৰণ দুগৰাকী ইম্পৰ্টেণ্ট আৰু মষ্ট ফেমাছ জাপানীজ প্লেয়াৰ হয় এগৰাকী হয় বেডমিণ্টন প্লেয়াৰ তেখেতৰ নাম হৈছে নাজামী অকহাৰা আৰু নাওমি অ'চাকা হয় জাপানিজৰ টেনিছ প্লেয়াৰ চ' ইম্পৰ্টেণ্ট হয় এগৰাকী বেডমিণ্টনৰ লগত জড়িত এগৰাকী টেনিছৰ লগত জড়িত মোৰ কনফিউজন হয় ত' মই ভাবোঁ কি যে আপোনালোকেও ৰিভিজন কৰি থাকিব কনফিউজনটো দূৰ কৰিবলৈ কৃষ্ণকান্ত সন্দিকৈ নেশ্যনেল এৱাৰ্ড টু থাউজেণ্ড নাইণ্টিন কাক দিয়া গৈছিলে দ্য আছাম ট্ৰিবিউন গ্ৰুপক দিয়া গৈছিলে এই এৱাৰ্ডটো টু থাউজেণ্ড নাইণ্টিনত ইম্পৰ্টেণ্ট হয় কাইণ্ডলি ন'ট কৰিব এতিয়া কোনে কোনে ধুনীয়াকৈ উত্তৰ দিলে ভাৰ্গৱে দিছে দীপজ্যোতিয়ে দিছে বিকাশে উত্তৰ দিছে বহুত ধুনীয়াকৈ গৰিমাই ইন ডিটেইলছ গোটেইকেইটা উত্তৰ দিছে ভাল লাগিছে এনেকৈ পাৰ্টিচিপেট কৰাৰ বাবে আৰু স্বপ্নালে গোটেইকেইটা উত্তৰ ধুনীয়াকৈ দিছে এতিয়া নিউজ ইন শ্বৰ্টত প্ৰথম যিটো নিউজ আমি ডিছকাছ কৰিম সেয়া হৈছে নাগা পি ষ্টক এতিয়া নাগালেণ্ডৰ যিটো ইছ্যু সেইটো কি হয় কিয় নাগালেণ্ডত ইনচাৰ্জেঞ্চি হ'ল আৰু কেনেকৈ আজিৰ ডেটত এই গোটেই ইনচাৰজেণ্ট যিটো অপাৰেচন হ'ল আজিৰ ডেটত কি চিটুৱেশ্যন হৈ আছে কিয় এতিয়ালৈকে আমি এটা চলিউচন উলিয়াব পৰা নাই তাৰ ওপৰতে ব্ৰীফ মই টাইম লাইনৰ সৈতে আপোনালোকৰ লগত ডিছকাছ কৰিম টু থাউজেণ্ড ফিফটিনত আমাৰ যেতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীজী আহিছিলে তেখেতে এটা ফ্ৰেমৱৰ্ক এগ্ৰীমেণ্ট চাইন কৰাৰ কথা মেনচন কৰিছিলে ত' ৰিচেণ্ট নিউজ হয় আৰু থাৰ্টি ফাৰ্ষ্ট অক্টোবৰ টু থাউজেণ্ড নাইণ্টিনলৈকে এটা ডেডলাইন দিয়া গৈছিলে যে সেই ডেডলাইনৰ লৈকে তাৰমানে থাৰ্টি ফাৰ্ষ্ট অক্টোবৰলৈকে এটা এগ্ৰীমেণ্ট কৰা যাব নাগালেণ্ডৰ যিটো ইনচাৰ্ডেণ্ট গ্ৰুপ হয় সেয়া হয় এন এছ চি এন আই এম বুলি জনা যায় আৰু সেই গ্ৰুপটোৰ লগত গভমেণ্ট অৱ ইণ্ডিয়াৰ এটা ফাইনেল এগ্ৰিমেণ্ট হোৱাৰ কথা আছিলে আৰু তাৰে ডেডলাইন আছিলে কিমান থাৰ্টি ফাৰ্ষ্ট অক্টোবৰ টু থাউজেণ্ড নাইণ্টিন কিন্তু কোনো ধৰণৰ ফাইনেল এগ্ৰিমেণ্ট বনোৱা নগ'ল আৰু আজিলৈকে এটি এটা ডিছপিউটেড হৈ আছে গোটেই ইছ্যুটো এতিয়া চাওঁ কেনেকৈ আৰম্ভ হ'ল নাগাত নাগালেণ্ডত ইছাৰজেঞ্চি নাইণ্টিন এইটিনত যদি চাই নাগা ক্লাব তেতিয়া ফৰ্ম হৈছিলে প্ৰথমবাৰৰ বাবে নাগালেণ্ডৰ যিমানবিলাক ট্ৰাইবেল গ্ৰুপছ আছে তেওঁলোকে মিলি পিনে নাগা ক্লাব ফৰ্ম কৰিছিলে কেতিয়াৰ সময়ত যেতিয়া ব্ৰিটিছ গভমেণ্ট আছিলে নাইণ্টিন টুৱেণ্টি নাইনত সেই নাগা ক্লাৱে প্ৰথমবাৰৰ বাবে যেতিয়া চাইমান কমিশ্যন আহিছিলে আপোনালোকে যদি জানে চাইমান কমিশ্যনত কোন কেইজন আপোনাৰ ৰিপ্ৰেজেণ্টেটিভ আছিলে কাইণ্ডলি জনাব ইয়াৰ হিষ্ট্ৰীৰ লগত ৰিলেটেড এটা ইছ্যু হয় চাইমান কমিশ্যনত কোন কোন আহিছিলে ইণ্ডিয়ালৈ চ' চাইমান কমিশ্যনকো এটা মেম'ৰেণ্ডাম প্ৰেজেণ্ট কৰিছিলে ছাবমিট কৰিছিলে যাতে তেওঁলোক যদিও ব্ৰিটিছে ইণ্ডিয়াৰ পৰা গুচি যায় তাৰ পাছতো যাতে নাগাবিলাকৰ ওচৰত চেল্ফ ডিটাৰ্মিনেশ্যনৰ এটা পাৱাৰ যাতে থাকে তাৰমানে তেওঁলোকে বেলেগ হৈ পিনে ইণ্ডিয়াৰ পৰা বেলেগ হৈ পিনে নিজৰ এখন ষ্টেট ইনফেক্ট এখন কাণ্ট্ৰি বনাবলৈ এটা ডিমাণ্ড আৰু এটা মেম'ৰেণ্ডাম প্ৰেজেণ্ট কৰিছিলে ব্ৰিটিছৰ সন্মুখত এতিয়া এই গোটেই ইছ্যুটো হোৱাৰ পাছত নাইণ্টিন ফ'ৰ্টি ছিক্স তাৰমানে আমাৰ ইণ্ডিপেণ্ডেঞ্চৰ এক বছৰ আগত নাইণ্টিন ফ'ৰটি ছিক্সত পলিটিকেল অৰ্গেনাইজেশ্যন এটা ফৰ্ম হ'ল নাগা নেশ্যনেল কাউন্সিল বুলি আৰু সেই নাগা নেশ্যনেল কাউঞ্চিলে যদি চাই তেওঁলোকে অলৰেডি নাইণ্টিন ফ'ৰ্টি চেভেনৰ ফ'ৰ্টিন আগষ্টৰ দিনা আমাৰ ফিফটিন আগষ্টত ইণ্ডিয়া ইণ্ডিপেণ্ডেঞ্চ হৈছে ফ'ৰ্টিন আগষ্টৰ দিনা নাইণ্টিন ফ'ৰ্টি চেভেনত লিডাৰ আছিলে তেওঁলোকৰ আগামী জাপো ফিজ' যদি মোৰ স্পেলিং ভুল হৈছে কাইণ্ডলি মোক মাফ কৰিব কাৰণ হয়তো অলপ স্পেলিং মিষ্টেকো হ'ব পাৰে আগামী জাপ' ফিজ' নামৰ যিগৰাকী লিডাৰ আছিলে তেখেতে ছভেৰেন নাগা ষ্টেটৰ ডিমাণ্ড কৰিলে আৰু তেওঁলোকে আমাৰ ইণ্ডিয়াৰ ইণ্ডিপেণ্ডেঞ্চৰ এদিনৰ আগতে নিজকে ইণ্ডিপেণ্ডেণ্ট এখন কাণ্ট্ৰি হিচাপে ডিক্লেয়াৰ কৰি দিছিলে তাৰপিছত নাইণ্টিন ফিফটি ছিক্সত বহুতকেইটা টক হ'ল বিটুইন দ্য লিডাৰ ফিজ' আৰু আমাৰ নেহৰুৰ মাজত বহুতকেইটা টক হ'ল কিন্তু তাৰ পাছতো যেতিয়া ফিজ'ৱে দেখিলে কি যে নাগালেণ্ড এখন বেলেগকৈ এখন কাণ্ট্ৰি বনোৱাটো সম্ভৱ নহয় ইণ্ডিয়ান ইউনিয়নৰ আণ্ডাৰত থাকি পিনে তাৰ বাবে তেখেতে নিজৰ এটা আৰ্মি বনালে নিজৰ এখন গভমেণ্ট বনালে ফেডাৰেল গভমেণ্ট এখন বনালে লগতে এটা ফেডাৰেল আৰ্মিও বনালে নাগা ফেডাৰেল আৰ্মী বুলি আৰু সেইটো আৰ্মি ফৰ্ম হোৱাৰ পাছতে আৰ্ম ৰিবেলিয়ন আৰম্ভ হৈ গ'ল সেই সময়ত আমাৰ নৰ্থ ইষ্টৰ নাগালেণ্ডৰ এৰিয়াখিনিত তাৰপিছত নাইণ্টিন ফিফটি এইটত প্ৰথমবাৰৰ বাবে আৰ্ম ফ'ৰ্ড স্পেচিয়েল পাৱাৰ এক্ট এনে কৰা হ'ল যিটো আমি আস্থা এক্ট বুলি জানো আজিৰ ডেটতো ইমপ্লিমেণ্ট হৈ আছে নৰ্থ ইষ্টৰ বহুকেইডোখৰ এৰিয়াত ইনফেক্ট অসমতো আছে বহুত কীডো এরিয়াত আসফা এক ইমপ্লিমেন্ট হৈ আছে তো আসফা এক 1958ত ফিফটি এইটত নাগালেণ্ডত ইমপ্লিমেন্ট কৰি দিয়া হল তারতিটিউশনেলি গভর্নমেন্টে চেষ্টা কৰিলে যে জিমান বিলাক কালচাৰেল আৰু আইডেন্টিটি আছে তেওঁলোকৰ জিমান কাস্টমেরি ল আছে গোটবিলাকার গুটে বিলাকক যাতে এটা সেফগার্ড গার্ড পায় বাবে আমাৰ কনস্টিউশন অফ ইন্ডিয়াত আৰ্টিকেল থার থ্ৰী ছেভেণ্টি ওৱান এ বুলি ইনক্লুড কৰি দিয়া গ'ল য'ত গেৰেণ্টি দিয়া গ'ল নাগাৰ কাষ্টমাৰী ল যদি থাকে সেইবিলাকক অনাৰ কৰা হ'ব আৰু ইণ্ডিয়ান কনষ্টিটিউচনৰ মানে যিবিলাক ল আছে আৰু লগতে যদি নাগাৰ নিজৰ যদি কালচাৰেল নিজৰ কিছুমান ল আছে আইন আছে তো সেই নাগাৰ আইনবিলাকক বেছি ওপৰত থোৱা যাব আৰু ইণ্ডিয়ান আইনবিলাকক সেই সময়ত মনা নাযাব তেনেকুৱা ধৰণৰ কিছুমান প্ৰভিজন দিয়া গ'ল থ্ৰী ছেভেণ্টি ওৱান এ আণ্ডাৰত এতিয়া আপোনালোকৰ বাবে এটা প্ৰশ্ন আৰ্টিকেল থ্ৰী ছেভেণ্টি ওৱান এ নাগালেণ্ডৰ বাবে অসমৰ বাবেও আৰ্টিকেল থ্ৰী ছেভেণ্টি ওৱানৰ এটা পাৰ্ট আছে ইমপ্লিমেণ্ট হয় আৰু লগতে বহু কেইদেশৰ এৰিয়াত আৰ্টিকেল থ্ৰী ছেভেণ্টি ওৱান ইমপ্লিমেণ্ট হৈ আছে যেনেকৈ নাগালেণ্ডত এ তেনেকৈ বি চি সেনেকুৱা বহুত কেইডোখৰ এৰিয়াত আছে যদি পাৰে কাইণ্ডলি কমেণ্ট ছেকশ্যনত জনাব আৰ্টিকেল থ্ৰী ছেভেণ্টি ওৱান কোনটো পাৰ্ট আমাৰ অসমৰ লগত জড়িত হৈ আছে আৰু কোনকেইটা অন্য পাৰ্ট কোনকেইখন অন্য ষ্টেটৰ লগত জড়িত হৈ আছে তাৰপিছত এটা ইম্পৰ্টেণ্ট ইভে এইটো ইনচিডেণ্ট এইটো হ'ল নাইণ্টিন ছিক্সটি থ্ৰীত ছিক্সটিনথ নম্বৰ ষ্টেট হিচাপে ইউনিয়ান ইউনিয়নৰ আণ্ডাৰতে নাগালেণ্ড প্ৰথম ষ্টেট হৈ পিনে নৰ্থ ইষ্টৰ পৰা কাট আউট হৈ তাৰমানে আমাৰ গ্ৰেটাৰ অসমৰ পৰা কাট আউট হৈ পিনে প্ৰথম নাগালেণ্ড ষ্টেট ফৰ্মেশ্যন হ'ল কেতিয়া হ'ল নাইণ্টিন ছিক্সটি থ্ৰীত প্ৰথম নাগালেণ্ড ষ্টেট ফৰ্মেশ্যন হৈছিলে তাৰপিছত চেণ্ট্ৰেল গভমেণ্ট আৰু নাগালেণ্ডৰ যিটো আমাৰ ফিজ' আণ্ডাৰত যিটো গ্ৰুপ আছিলে তেওঁলোকে এটা এ একৰ্ড এটা চাইন কৰাবলৈ গ'ল য'ত শ্বিলং একৰ্ড নাইণ্টিন চেভেণ্টি ফাইভ এটা চাইন হৈছিলে এই শ্বিলং একৰ্ডৰ সময়তে তাতে কিছুমান স্পেচিয়েল প্ৰভিজন তাতে দিয়া গ'ল কি যে নাগালেণ্ডৰ যদিও তেওঁলোকে এখন কাণ্ট্ৰি বনাবলৈ ইচ্ছা কৰিছে কিন্তু এখন কাণ্ট্ৰি নহয় তেওঁলোকক স্পেচিয়েল কিছুমান প্ৰভিজনছ দি পিনে ইণ্ডিয়ান ইউনিয়নৰ আণ্ডাৰতে থোৱা যাব তেনেকুৱা ধৰণৰ কিছুমান এগ্ৰিমেণ্ট চাইন কৰা হ'ল কিন্তু সকলো লিডাৰ্চে এই শ্বিলং একৰ্ডটো মানি ল'ব নোৱাৰিলে নাগাৰ যিমানবিলাক ট্ৰাইবেল কিছুমান লিডাৰ্ছ আছিলে তাৰ ফলতে হ'ল অন্য কিছুমান ডেভলপমেণ্ট নাগালেণ্ডত নাইনটিন এইটিজত যদি চাই তাৰ পাছতে সেই এগ্ৰিমেণ্টটো শ্বিলঙৰ একৰ্ডটো মানি নোলোৱাৰ বাবে বহুতকেইটা অন্য ফ্ৰেকশ্যন হৈ পিনে নাগালেণ্ডত ডিভিজন হৈ গ'ল এতিয়া নেশ্যনেল ছ'চিয়েলিষ্ট কাউন্সিল অফ নাগালেণ্ড যিটো আজিৰ ডেটত আমি এন এছ চি এন বুলি জানো তাৰো পাছত আৰু দুটা ভাগ হৈ গ'ল আৰু সেই দুটা ভাগত এটা হৈ গ'ল এন এছ চি এন কে কে মানে হ'ল এন এছ চি এন খাপ খাপ নামৰ যিগৰাকী লিডাৰ আছিলে তেখেতৰ আণ্ডাৰত এন এছ চি এন কে ফৰ্ম হ'ল আৰু এন এ এছ চি এম যিটো আজিৰ ডেটত এন এছ চি এন আই এম বুলি জিখিছে সেই আই এম নামৰ দুগৰাকী লিডাৰে মিলি পিনে এই ফ্ৰেকশ্যনটো ফৰ্ম কৰিলে আৰু আজিৰ ডেটত এন এছ চি এন আই এম যিটো আইচাক আৰু থুৱেনলেঙৰ মিকাভ এই দুগৰাকী লিডাৰে মিলিপিনে এন এছ চি এন আই এম ফৰ্ম কৰিলে আৰু আজিৰ ডেটতো গভমেণ্ট চেণ্ট্ৰেল গভমেণ্টে এই গ্ৰুপটোৰ লগতে কথা পাতি আছে এতিয়া এই গোটেই গ্ৰুপটো যেতিয়া প্ৰথমবাৰৰ প্ৰথমে ফৰ্ম হৈছে তেওঁলোকৰ কোনো ফ্ৰেকশ্যন নাছিলে তেতিয়া তেওঁলোকে নেশ্যনেল ছ'চিয়েলিষ্ট কাউঞ্চিল অফ নাগালেণ্ড হিচাপে ফৰ্ম হৈছিলে আৰু এখন পেৰেলেল গভমেণ্ট চলাই আছিলে কিন্তু আমাৰ ইণ্ডিয়াত যদি চাই এনেকুৱা লিডাৰবিলাকক কেতিয়াও ৰখোৱা নাযায় তেওঁলোকে যদি গভমেণ্ট চলাব বিচাৰিছে তেওঁলোকক চলাব দিয়ে কিন্তু আৰ্ম ৰিবেলিয়ন তাৰমানে তেওঁলোকে যাতে কোনো ধৰণৰ ইণ্ডিয়ান ছ'লজাৰ্ছৰ ওপৰত যাতে এটেক নকৰে সেই আপোনাৰ এটা কমিটমেণ্টটো তেওঁলোকৰ পৰা লোৱা গৈছিলে কিন্তু এই যিটো নেশ্যনেল ছ'চিয়েলিষ্ট কাউন্সিল অফ নাগালেণ্ড ফৰ্ম হ'ল তেওঁলোকে কিন্তু বিচাৰিলে কি যে আমাক এখন মেইন মত যিটো হয় নাগালিম সেই নাগালিমখন কিন্তু ফৰ্ম কৰিবলৈ দিব লাগিব এতিয়া নাগালিম বুলিলে কোন কেইডোখৰ এৰিয়া ইনক্লুডেড হয় নেক্সট পিকচাৰখনত আপোনালোকে ধৰিলে চালে ধৰিব পাৰিব এতিয়া নাগালেণ্ড বুলিবলৈ আমাৰ অসমৰ বহু কেইডখৰ এৰিয়া নগাঁও কাৰ্বি আংলং যোৰহাট গোলাঘাট শিৱসাগৰ ডিব্ৰুগড়ৰ ধৰি পিনে বহুত কেইডখৰ এৰিয়া গ্ৰেটাৰ নাগালেণ্ডৰ আণ্ডাৰত পৰে লগতে মণিপুৰৰ বহুত কেইডখৰ এৰিয়া আৰু ম্যানমাৰ যদি চাই ইণ্টাৰনেশ্যনেল বৰ্ডাৰ পাৰ হৈ পিনে ম্যানমাৰৰ এই এৰিয়াটো বহুতবিলাক নাগা ট্ৰাইব আছে চ' সেই নাগা ট্ৰাইব লগতে অৰুণাচলক মিলি পিনে অসম অৰুণাচল মণিপুৰ আৰু ম্যানমাৰকে ধৰি গ্ৰেটাৰ নাগালেণ্ড বনোৱাৰ এটা মেইন মট' লৈ পিনে এই গ্ৰুপটো ফৰ্ম হৈছিলে আৰু তেওঁলোকে হৈ তাৰপিছত ইনচাৰজেণ্ট গ্ৰুপ হিচাপে ফৰ্ম হ'ল নাগালেণ্ডত আৰু আজিৰ ডেটতো সেই ইনচাৰ্জেণ্ট গ্ৰুপটো আজিৰ ডেটতো এক্টিভ হৈ আছে নাগালেণ্ডত এতিয়া সেই মতো যেতিয়া গভমেণ্টে ক'লে কি যে সেইটো পচিবল নহয় কাৰণ ম্যানমাৰে এখন অন্য এখন কাণ্ট্ৰি হয় আৰু ম্যানমাৰৰ এৰিয়াটো আমি এনেকৈ ইনক্লুড কৰিব নোৱাৰোঁ তাৰ বাবে এতিয়া মেইন যিটো টেনচন ক্ৰিয়েট হৈ গ'ল সেয়া অসম অৰুণাচল আৰু মণিপুৰত আৰম্ভ হৈ গ'ল কাৰণ গ্ৰেটাৰ নাগালেণ্ড বনোৱাৰ লগে লগে আমাৰ যিমানটো আমাৰ এই এই ষ্টেটৰ বাউণ্ডেৰী আছে সেইটো আকৌ নতুনকৈ ৰিড্ৰ' কৰিব লাগিব এতিয়া সেইবিলাক কথাতে সন্মত নহৈ পিনে এতিয়াও কোনো ধৰণৰ এটা ফাইনেল এগ্ৰিমেণ্ট চাইন কৰিব পৰা নাই তাৰপিছত নাইণ্টিন এইটি এইটত যদি চাই ইনচাৰ্জেণ্ট গ্ৰুপটো আকৌ ভাগ হৈ গ'ল এন এছ চি এন কে যিটো খাপলাঙৰ এটা অন্য এটা গ্ৰুপ ফৰ্ম হৈ গ'ল আৰু বাকী দুজনে মিলি পিনে এন এছ চি এন আই এম ফৰ্ম কৰিলে তাৰপিছতে চিজফায়াৰ এগ্ৰিমে এগ্ৰিমেণ্টটো চাইন হ'ল য'ত নাইণ্টিন নাইণ্টি চেভেনত কোৱা গ'ল কি যে কোনো ধৰণৰ এন এছ চি এম এ কোনো ধৰণৰ আৰ্ম ইণ্ডিয়ান আৰ্মীৰ ওপৰত আপোনাৰ আৰ্ম ফ'ৰ্চৰ কোনো ব্যৱহাৰ নকৰে লগতে তেওঁলোকেও ক'লে কি যে এনকাউণ্টাৰো নকৰে তেওঁলোকে কোনো ধৰণৰ এন এছ চি এমৰ যদি মিলিটেন্সো পায় চ' তেনেকুৱা ধৰণৰ চীজ ফায়াৰ এগ্ৰীমেণ্ট হোৱাৰ পাছত গুলীচালনা বন্ধ হ'ল আমাৰ আৰ্ম আৰ্মি মেনৰ ওপৰত লগতে তেওঁলোকৰ ওপৰতো তাৰপাছতে লাহে লাহে নাগালেণ্ডত টুৰিজিমৰো ডেভলপমেণ্ট হ'ল এতিয়া দেখিছোঁ নাগালেণ্ড বহুত ধৰণে ইকনমিকেলি ইম্প্ৰুভো হৈছে কিন্তু এতিয়া কি হৈছে এন এছ চি এমৰ বহুতবোৰ আপোনাৰ ডিমাণ্ড আছে যিবিলাক ফুলফিল নোহোৱাৰ বাবে আজিৰ ডেটতো কোনো ফাইনেল এগ্ৰীমেণ্ট পোৱা নাই চ' তেওঁলোকৰ যদি ডিমাণ্ডবিলাক চাই কি যে এখন ছেপাৰেট ফ্লেগ আৰু এখন কনষ্টিটিউচনো তেওঁলোকে বিচাৰিছিলে আৰু তেওঁলোকৰ কনষ্টিটিউচনখনৰ নাম হৈছে য়ে জাবো চ' তেওঁলোকে বিচাৰিছে এখন হয় তেওঁলোকে ইণ্ডিয়াৰ লগতে থাকিব কিন্তু তেওঁলোকৰ এখন ছেপাৰেট ফ্লেগ হ'ব লাগিব আৰু এখন ছেপাৰেট কনষ্টিটিউচন লাগিব কিন্তু ইণ্ডিয়ান গভমেণ্টে আমি দেখিছোঁ কি যে জম্মু কাশ্মীৰৰ সেইটো স্পেচিয়েল ষ্টেটাছ আছিলে সেইটো যদি ইণ্ডিয়ান গভমেণ্টে আঁতৰাই দিছে তো নাগালেণ্ডত কেনেকৈ সেইটো প্ৰভাইড কৰিব চ' সেই গোটেই কথাটোতে সন্মত নহয় আমাৰ চেণ্ট্ৰেল গভাৰ্মেণ্ট এতিয়া যদি সেই এগ্ৰীমেণ্ট এটা চাইন হয় তাৰ পাছত এন এছ চি এমৰ লিডাৰ্ছবিলাকৰ ষ্টেটাছটো ক'লে ক'লৈ যাব সেইটোও এটা ডাঙৰ প্ৰশ্ন আছে তেওঁলোক লিডাৰ্ছৰ সন্মুখত সেইকাৰণে তেওঁলোকে হয়তো এই ইছুটোৰ ওপৰত কোনো ধৰণৰ চলিউচন উলিয়াব পৰা নাই লগতে তেওঁলোকে এখন পেৰেলেল ইকনমি চলাই থাকে সেই পেৰেলেল ইকনমিত যিমান লাভ হয় অকল এন এছ চি এমৰ গ্ৰুপৰ মানুহখিনিৰ সেই লাভটো পায় আৰু সেই গভৰ্ণমেণ্টখন ট'টেলি তেওঁলোকৰ আণ্ডাৰত হয় কিন্তু যদি গভমেণ্টে যদি এটা এগ্ৰীমেণ্ট চাইন কৰি লয় তেতিয়া সেই গোটেই ইকনমিটো কাৰ আণ্ডাৰত যাবগৈ চেণ্ট্ৰেল গভমেণ্টৰ আণ্ডাৰত নাইবা ষ্টেট গভৰ্ণমেণ্টৰ আণ্ডাৰত যাবগৈ যিটো তেওঁলোকে বিচৰা নাই চ' তেনেকুৱা কিছুমান কণ্টেজিয়াছ পইণ্টৰ মাজত কোনো ধৰণৰ এগ্ৰীমেণ্ট হ'ব পৰা নাই আৰু আজিৰ ডেটতো সেইকাৰণে ফাইনেল এটা এগ্ৰীমেণ্ট আমি দেখা নাই আৰু এতিয়া নতুন নতুন কিছুমান পলিটিকেল গ্ৰুপো ফৰ্ম হৈছে যেনেকৈ নাগান নেশ্যনেল পলিটিকেল গ্ৰুপ এই গ্ৰুপটোৱে এতিয়া গভমেণ্টৰ লগত কথা পাতিছে কি যে যদি তেওঁলোকে এটা কথা পাতি এগ্ৰিমেণ্ট চাইন কৰি ল'ব পাৰে তেতিয়া হয়তো নাগালেণ্ডত কোনো ধৰণৰ ইনচাৰজেণ্ট অপাৰেচন আৰু নহ'ব আৰু লগতে নাগালেণ্ডত পিছ আৰু চিকিউৰিটি বাঢ়ি যাব তো তেনেকুৱা ধৰণৰ কিছুমান ইছ্যুজৰ বাবে আজিৰ ডেটতো কিন্তু এতিয়ালৈকে চাইন কৰিব পৰা নাই এতিয়া যদি চাই অসম অৰুণাচল আৰু মণিপুৰৰ বাবে এতিয়া ডাঙৰ প্ৰশ্ন এটা উঠিছে কাৰণ নাগালেণ্ডৰ যিটো ডিমাণ্ড কৰিছে যদি গভমেণ্টে ছাইন কৰে সেই এগ্ৰীমেণ্টটো তাত কেনেকৈ অসম অৰুণাচল আৰু মণিপুৰক নিব কেনেকৈ লৈ যাব কেনেকৈ তেওঁলোকৰ বাউণ্ডেৰীকেইটা ডিফাইন কৰিব সেই ওপৰতো ডাঙৰ এটা প্ৰশ্ন আছে লগতে ফাইনেল আউটকাম যিটো হ'ব তাত ট্ৰেড কমাৰ্চ গোটেইবিলাক আৰু লগতে কালচাৰেল আৰু ইথেনিক ইউনিটি যিটো এই এৰিয়াটোত আছে সেইটো হয়তো বহুত পৰিমাণে ডিষ্টাৰ্ব হৈ যাব যদি গ্ৰেটাৰ লাগালিম যিটো ডিমাণ্ড কৰা গৈছে সেইটো যদি চেণ্ট্ৰেল গভমেণ্টে এলাউ কৰি দিয়ে সেইটো কথা ইয়াত কৈছে বিশেষকৈ ইথেনিক ক্লাছেছ আৰু বহুত হ'ব ধৰিব সেই গোটেইবিলাক সন্মুখত ৰাখি পিনে কেনেকৈ চেণ্ট্ৰেল গভমেণ্টে এটা ভাল ছলিউচন উলিয়াই এতিয়া আগলৈ কেইদিনমানত হয়তো আমি দেখা পাম আৰু চেণ্ট্ৰেল গভমেণ্টৰ মতে ছেপ্তেম্বৰলৈকে এটা চলিউচন তেওঁলোকে উলিয়াই দিয়াৰ কথা কৈছে এটা ইম্পৰ্টেণ্ট এইটো মনত ৰাখিব নাগালেণ্ডৰ গভৰ্ণৰ কোন হয় তেখেত হৈছে আৰ এন নবি আৰু লগতে তেখেত এজন চেণ্টাৰৰ ইণ্টাৰ লকোটেৰ হয় তাৰমানে তেখেতে যিটো ইনচাৰজেণ্ট গ্ৰুপ থাকে আৰু চেণ্ট্ৰেল গভমেণ্টৰ মাজত যিটো কথা বতৰা চলায় চ' তেখেতৰ সহায়তে চলে চ' আৰ এন ৰবি বহুত ইম্পৰ্টেণ্ট পাৰ্চনেলিটি হয় আৰু নাগা একৰ্ডৰ লগত তেখেত বহুত জড়িত হয় তাৰপিছত চাওঁ এটা ইম্পৰ্টেণ্ট নিউজ আহিছে সেয়া হৈছে ইণ্ডিয়াৰ ৰেষ্ট্ৰিক্ট ইম্পৰ্ট অফ হাণ্ড্ৰেড এণ্ড ওৱান ডিফেন্স আইটেম ত' আমাৰ ডিফেন্স ইণ্ডাষ্ট্ৰিটো আৰু বেছি ষ্ট্ৰেংডেন কৰিবলৈ এনেকুৱা ধৰণৰ ষ্টেপ লোৱা গৈছে আমাৰ ডিফেন্স মিনিষ্টাৰ ৰাজনাথ সিঙৰ পিনৰ পৰা ছানডে এনাউন্স কৰা গ'ল কি যে এশ একটা যিটো ৱেপান আৰু মিলিটেৰী প্লেটফৰ্ম আছে গোটেইবিলাক যেনেকৈ লাইট কম্বেট হেলিকপ্টাৰ ট্ৰাঞ্চপৰ্ট হে এয়াৰক্ৰাফ্ট কনভেনচনেল ছাবমেৰিন ক্ৰুজ মিছাইল টুৱেণ্টি টুৱেণ্টি ফ'ৰলৈকে ইণ্ডিয়াতে বনোৱা যাব এতিয়া ইণ্ডিয়াত যেতিয়া এনেকুৱা ডিফেন্স ইকুইপমেণ্টছ বনোৱা যাব তাৰ ফলত কি হ'ব আমাৰ ইয়াত এমপ্লয়মেণ্ট জেনেৰেট হ'ব তাৰপাছত আমাৰ যিমানবিলাক ফৰেন ৰিজাৰ্ভ আছিলে সেইবিলাক আমি বচাই থ'ব পাৰিম অন্য কাণ্ট্ৰীৰ পৰা ৰাছিয়াৰ পৰা হওক ইউ এছৰ পৰা হওক যদি আমি মিলিটেৰী ইকুইপমেণ্টছ কিনো আমাৰ বহুত টকা পইচা বহুত বেছি খৰচা হয় আৰু সেই গোটেইখিনি আমি ইণ্ডিয়াতে তেতিয়া ৰিটেইন কৰি থ'ব পাৰিম ষ্টক হম ইণ্টাৰনেশ্যনেল পিচ ৰিচাৰ্চ ইনষ্টিটিউটৰ পিনৰ পৰা এটা ছাৰ্ভে কৰা গৈছিলে য'ত দেখা গৈছিলে কি যে ইণ্ডিয়াত যদি পৃথিৱীৰ ভিতৰত চাই ইণ্ডিয়াত দ্বিতীয় নম্বৰ পজিশ্যনত আছে যোনে প্ৰায় ইউ এছ ডলাৰ ছিক্সটিন পইণ্ট টু টু ফাইভ বিলিয়ন খৰচ কৰে অকল ডিফেন্স ইকুইপমেণ্টছ কিনিবলৈ তাৰমানে ভাবক ইণ্ডিয়াই কিমান বেছি টকা খৰচ কৰিব লগা হয় অকল ডিফেন্সৰ ইকুইপমেণ্টৰ নামত কাৰণ আমি দেখিছোঁ এফালে আছে পাকিস্তান এফালে আছে চাইনা তো এই দুখন এগ্ৰেচিভ কাণ্ট্ৰীৰ লগত ডিল কৰিবলৈ ইণ্ডিয়াই বহুত পৰিমাণে ডিফেন্স ইকুইপমেণ্ট কিনি পিনে বহুত হাই টেকন'লজি ডিফেন্স ইকুইপমেণ্ট কিনি পিনে নিজৰ বৰ্ডাৰকেইটা চিকিউৰ কৰিব লগা হয় তাৰ বাবে আমি ইমান টকা অকল প্ৰতি বছৰে দিব লগা হয় অন্য কাণ্ট্ৰিবিলাকত কিন্তু এই যদি আমি ইম্পৰ্টেণ্ট ডিফেন্স আইটেমবিলাক কিছুমান যদি ইণ্ডিয়াতে আমি মেনুফেকচাৰ কৰিব পাৰোঁ ইণ্ডিয়ান বহুতবোৰ কম্পেনীজ আছে তেওঁলোকক যদি দিব পাৰোঁ আমাৰ যিটো আত্মনিৰ্ভৰ ভাৰত বনোৱাৰ এটা যিটো সপোন আমাৰ প্ৰধানমন্ত্ৰী মোদীয়ে দেখাইছে হয়তো সেইটো আমি ডিফেন্স ছেক্টৰত সহজতে এচিভ কৰিব পাৰিম চ' সেইটো ইম্পৰ্টেণ্ট হয় আৰু এটা ইম্পৰ্টেণ্ট এইটো হয় কি যে ষ্টক হোম ইণ্টাৰনেশ্যনেল পিছ ৰিচাৰ্চ ইনষ্টিটিউটৰ হেডকোৱাৰ্টাৰ ক'ত আছে কাইণ্ডলি কমেণ্ট ছেকশ্যনত জনাব তাৰপিছত চাওঁ শ্ৰীলংকাৰ এতিয়া নতুন প্ৰাইম মিনিষ্টাৰ এজন ইলেক্ট হৈ আহিছে তেখেতৰ নাম হৈছে মহিন্দ্ৰ ৰাজাপাক্সা আগতেও আছিলে এইবাৰ আকৌ ৰি ইলেক্ট হৈছে তেখেত আৰু কাইণ্ডলি আপোনালোকে জনাব শ্ৰীলংকাত এতিয়া প্ৰেছিডেণ্ট কোন হয় কাৰণ মহিন্দ্ৰ ৰাজাপাক্সাৰ যিগৰাকী ককায়েক তেখেতে হয় শ্ৰীলংকাৰ এট প্ৰেজেণ্ট প্ৰেছিডেণ্ট ছ' কাইণ্ডলি জনাব শ্ৰীলংকাৰ প্ৰেছিডেণ্ট কোন হয় এতিয়া প্ৰাইম মিনিষ্টাৰ আমাৰ নৰেন্দ্ৰ মোদীয়ে ৰিচেণ্টলি লঞ্চ কৰিছে এক লাখ কৰো টকা এগ্ৰী ইনফ্ৰাষ্ট্ৰাকচাৰ ফাণ্ডৰ নামত এতিয়া এই এগ্ৰী ইনফ্ৰাষ্ট্ৰাকচাৰ ফাণ্ডৰ সহায়ত আমাৰ যিবোৰ প'ষ্ট হাৰ্ভেষ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ আছে সেইবিলাক ডেভলপ কৰাৰ ওপৰত খৰচ কৰা যাব যেনেকৈ ৱেয়াৰ হাউচিং ফেচিলিটিজ দিয়া যাব কল্ড চেইন ফেচিলিটিজ দিয়া যাব ফুড প্ৰচেছিঙৰ আৰু লগতে বহুতবিলাক জব জেনেৰেট কৰা যাব চ' এই গোটেইবিলাক টাৰ্গেট লৈ পিনে এই এগ্ৰী ইনফ্ৰা ষ্ট্ৰাকচাৰ ফাণ্ডটো গঠন কৰা গৈছে আৰু তাত কিমান টকা খৰচ কৰা গৈছে সেইটো বহুত ইম্পৰ্টেণ্ট সেয়া হৈছে ওৱান লাখ কৰৰ ৰুপিজ আৰু তাতে পষ্ট হাৰ্ভেষ্ট ফেচিলিটিজ দিয়াৰ লগে লগে কি হ'ব ফাৰ্মাৰ্চৰ আমি ইনকামটো ডাবোল কৰিব পাৰিম তেওঁলোকৰ লছ কম হ'ব আৰু বেছি তেওঁলোকে এনচিয়'ৰ ইনকামটো এনচিয়'ৰ কৰিব পাৰিব তাৰ লগত ৰিলেটেড এইটো ইম্পৰ্টেণ্ট হয় কি যে এগ্ৰিকালচাৰ মিনিষ্টাৰ কোন হয় আজিৰ ডেটত আমাৰ ইণ্ডিয়াৰ তেখেত হৈছে নৰেন্দ্ৰ সিং তমাৰ আৰু লগতে এই ফাণ্ডৰ আণ্ডাৰত যিমানবিলাক এগ্ৰিকালচাৰৰ লগত জড়িত ষ্টাৰ্টআপ আছে তেওঁলোকেও বহুত সুবিধা ল'ব পাৰিব এই ফাণ্ডৰ আণ্ডাৰত বহুতবিলাক লোন ল'ব পাৰিব লগতে যিমান পাৰে তেওঁলোকে নিজৰ বেনিফিট আৰু স্কেলটো সিমানেই বেছি এটা ইক' ছিষ্টেম বনোৱাৰ বাবে সহায়ত তেওঁলোকে কৰিব পাৰিব যাতে ফাৰ্মাৰ্চৰ কাৰণে যিমানবিলাক ইনফৰ্মেশ্যন আছে সেইবিলাক সহজতে তেওঁলোকে ডেচিমিনেট কৰিব পাৰে ছ' ইম্পৰ্টেণ্ট হয় এগ্ৰী ইনফ্ৰা ফাণ্ড তাৰপিছত চাওঁ টিকটক এতিয়া বেন কৰি দিয়া হৈছে ইউ এছত ইম্পৰ্টেণ্ট হয় যেনেকৈ ইণ্ডিয়াত বেন কৰিলে সেই একেধৰণে ইউ এছ প্ৰেছিডেণ্ট ডনাল্ড ট্ৰাম্পে এটা চাইন কৰিলে এখন এগ্ৰিমেণ্ট য'ত কোৱা গৈছে টিকটক আৰু উই চেট এতিয়া এমেৰিকাত বেন কাৰণ তেওঁলোকৰ নেশ্যনেল চিকিউৰিটি আৰু ইকনমীৰ ওপৰত ডাঙৰ এটা থ্ৰেড হৈ গৈছে বুলি তেখেতে এনাউন্স কৰিলে নতুন এজন ইউ পি এছ চি চেয়াৰমেন এতিয়া এপইণ্ট হৈ আহিছে তেখেতৰ নাম হৈছে প্ৰদীপ কুমাৰ যোশী ইম্পৰ্টেণ্ট হয় ওৱান মাৰ্কৰ কুৱেশ্যন সুধিব পাৰে কোন হয় এট প্ৰেজেণ্ট আমাৰ ইউনিয়ন পাব্লিক ছাৰ্ভিছ কমিশ্যনৰ চেয়াৰমেন টি টু টুৱেণ্টি ৱৰ্ল্ড কাপ যিটো হয় প্ৰায় প্ৰতি বছৰে হোৱাই এতিয়া টু থাউজেণ্ড টুৱেণ্টি ওৱানত যিটো টি টুৱেণ্টি ৱৰ্ল্ড কাপ হ'ব সেয়া ইণ্ডিয়াত হ'ব ইম্পৰ্টেণ্ট লগতে অষ্ট্ৰেলিয়াত হ'ব টু থাউজেণ্ড টুৱেণ্টি টুৰ যিটো টি টুৱেণ্টি ৱৰ্ল্ড কাপ হয় ক্ৰিকেটৰ লগত জড়িত কামনাথ টু হেড আৰ বি আই পেনেল ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াৰ গভৰ্ণৰ কোন হয় তেখেত হৈছে শক্তিকান্ত দাস এতিয়া ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই এটা কমিটি বনাইছে কে ভি কামনাথৰ কামাঠৰ আণ্ডাৰত চৰি মোৰ স্পেলিংটো ভুল হৈছে অলপ কামাথৰ আণ্ডাৰত এটা আৰ বি আই পেনেল এটা বনাইছে য'ত নিউ ডেভেলপমেণ্ট বেংকৰ তেখেত ফৰ্মাৰ প্ৰেচিডেণ্ট আছিলে ইম্পৰ্টেণ্ট হয় আৰু আপোনালোকে জনাব নিউ ডেভেলপমেণ্ট বেংকৰ বিষয়ে কি জানে আপোনালোকে কাইণ্ডলি হেডকোৱাৰ্টাৰ আৰু লগতে কেতিয়া ফৰ্ম হৈছিলে গোটেইকেইটা কাইণ্ডলি কমেণ্ট ছেকশ্যনত জনাব তাৰমানে এতিয়া নিউ ডেভেলপমেণ্ট বেংকৰ ফৰ্মাৰ যিগৰাকী প্ৰেছিডেণ্ট আছিলে তেখেতৰ আণ্ডাৰতে এটা কমিটি গঠন কৰা হৈছে যাতে আমাৰ এতিয়া বেংকবিলাকে বেংকবিলাকে কেনেকৈ লোনটো প্ৰভাইড কৰিব লাগে মানুহবিলাকক কাৰণ কি হৈছে আমি দেখিছোঁ কিছু মাৰ্কেটত লিকুইডিটি ইনজেক্ট কৰিব বিচাৰিছে আৰ বি আই লাষ্ট আমি দুটামান লেকচাৰৰ আগত ডিছকাছ কৰিছিলোঁ কেনেকৈ আৰ বি আই ৰেপো ৰেট ৰিভাৰ্চ ৰেপো ৰেট এইকেইটা মেইনটেইন কৰি পিনে গোটেই আমাৰ ইকনমিত পইচা অকণমান ইনফিউজ কৰিব বিচাৰিছে যাতে মানুহৰ হাতত যেতিয়া পইচা আহিব মানুহে বস্তু কিনিব আৰু তাৰ ফলত আমাৰ ইকনমীৰ যিটো চাইকেল সেইটো চলি থাকিব এতিয়া কেনেকৈ লোন দিব লাগে বেংকবিলাকে তাৰ ওপৰত এটা এনালাইচিছ কৰিবলৈ ৰেক'মেণ্ডেশ্যন দিবলৈ এই কমিটিটো গঠন কৰা হৈছে কমিটিটো তাত কোৱা বেংক প্ৰুিয়েল ফ্ৰেমৱৰ্ক অন ৰিজলিউচন অফ ষ্ট্ৰেছ এছেট এতিয়া এচেটবিলাক যিবিলাক ষ্ট্ৰেটছ হৈ গৈছে তাৰমানে যিবিলাকে পে'মেণ্ট কৰিব পৰা নাই আৰু কেনেকৈ লোনবিলাক দি নাইবা কেনেকৈ তাৰ পৰা লোন ৰিকভাৰ কৰিব লাগে গোটেইবিলাকৰ ওপৰত ৰিকমেণ্ডেশ্যন এই কমিটিখনে দিব আৰু কোন কোন মেম্বাৰ আছে তাত আৰু এটা চাই লওঁ ডিঅাকৰ গুপ্তা তেখেত হয় এট প্ৰেজেণ্ট তেখেত আছিলে এছিয়ান ডেভেলপমেণ্ট বেংকৰ ভাইচ প্ৰেছিডেণ্ট তাৰপিছত টি এন মনোহৰণ তেখেত হয় কেনেৰা বেংকৰ চেয়াৰমেন চ' তেখেত তিনিজনৰ আণ্ডাৰতে এইখন কমিটি গঠন কৰা হৈছে ইম্পৰ্টেণ্ট হয় মনত ৰাখিব মেঘালয়ত এতিয়া এটা ইম্পৰ্টেণ্ট নিউজ এইটো আহিছে আহিমছা চিল্ক চ' আপোনালোকক সুধিব পাৰে আহিমচা চিল্ক ক'ত প্ৰডিউচ কৰা যায় সেয়া হৈছে মেঘালয়ত প্ৰডিউচ কৰা যায় আহিমছা চিল্ক মানে হ'ল যিটো নন ভাইলেণ্ট মেথড দি ব্ৰীডিং কৰি হাৰ্ভেষ্ট কৰা যায় আমাৰ যিটো চিল্কৰ হাৰ্ভেষ্টিং আমাৰ নৰ্থ ইষ্টত কৰা যায় তাৰে এটা স্পেচিয়েল টেকন'লজি ব্যৱহাৰ কৰা যায় মেঘালয়ত ছ' আহিমছা চিল্ক কিহৰ লগত জড়িত হয় মেঘালয়ৰ চিল্ক প্ৰডাকশ্যনৰ লগত জড়িত তাতে কোৱা গৈছে এটা প'ৰ্টেলৰ কথা মানে এটা ৱেবছাইটৰ কথা মাই হেণ্ডলুম প'ৰ্টেল কোনে লঞ্চ কৰিছে ইউনিয়ন মিনিষ্টাৰ স্মৃতি ইৰাণীয়ে লঞ্চ কৰিছে এটা ওৱান ষ্টপ প্লেটফৰ্ম হয় য'ত সকলো ধৰণৰ ইনফৰ্মেশ্যন পোৱা যাব ৰিলেটেড টু হেণ্ডলুম তাৰমানে ৰিয়েল ট্ৰেক ৰিয়েল টাইম এপ্লিকেশ্যন ট্ৰেক কৰিব পাৰিব আৰু যদি এপ্লাই কৰে ট্ৰাঞ্চপেৰেঞ্চি থাকিব লগতে ইফিচিয়েণ্ট হ'ব হেণ্ডলুমৰ লগত জড়িত যিকোনো ধৰণৰ ইনফৰমেচন মাই হেণ্ডলুম নামৰ প'ৰ্টেলটোত এতিয়া চাওঁ নেক্সট আৰু কি ইম্পৰ্টেণ্ট নিউজ আহিছে সেয়া হৈছে বায়' ৰিফাইনেৰী আমাৰ নুমলীগড়ৰ লগত জড়িত বায়' ৰিফাইনেৰী আমাৰ নুমলীগড় ৰিফাইনেৰীয়ে বায়'ফুৱেল প্ৰডাকশ্যনৰ আৰম্ভ কৰি দিব টুৱেণ্টি টুৱেণ্টি টুলৈকে ইম্পৰ্টেণ্ট হয় এতিয়া আমি জানিব লাগে নুমলীগড় ৰিফাইনেৰী যিটো বায়' ৰিফাইনেৰী বনোৱা গৈছে এটা ইউনিট সেই ইউনিটটোত কাৰ কাৰ জইণ্ট ভেঞ্চাৰ আছে তাৰমানে কোনকেইটা কোম্পেনীয়ে মিলি পিনে এই বায়'ফুৱেলৰ প্ৰডাকশ্যন কৰিব প্ৰথম কোম্পেনী হয় নুমলীগড় ৰিফাইনেৰী লিমিটেড তার পাছত হয় এটা কম্পেনি হেয়া হয় কেমোপলিস লিমিটেড আর ফিনিশ তার মানে ফিনলেন্ডের আরো একটা কোম্পানি ফিনিশ এনার্জি কোম্পানি ফর টাম থ্রি বি বি ভি তার ফিনলে্ডর দুটা কোম্পানি আর ইন্ডিয়ার নুমলিগ রিফাইনের মিলি পিনে জয়েন্ট ভেঞ্চারত এটা নতুন ইউনিট বনাইছে যত বায়ো ফুয়েল প্রডাকশন করা যাব সেই ইউনিটের নাম হয়েছে আসাম বায়ো রিফাইনারি প্রাইভেট লিমিটেড টু থাউজেন্ড পৰা ইয়ার কনস্ট্রাকশন আরম্ভ হয়ে গৈছে আর 2022 টুয়ু লোক কমার্সিয়াল প্রডাকশন আৰম্ভ কৰি দিব চ' ইম্পৰ্টেণ্ট হয় ইউনিটটোৰ নামটো কি হয় আছাম বায়' ৰিফাইনাৰী প্ৰাইভেট লিমিটেড কেম'পলিছ যিটো কোম্পানী আছে কেম'পলিছ লিমিটেড ফিনলেণ্ডৰ কোম্পানী তেওঁলোকে টেকন'ল'জি দিব যিটোৰ নাম হৈছে ফৰ্ম ফৰ্মিকো বায়' চ' ফৰ্মিকো বায়'ৰ যিটো টেকন'লজি হয় কেমেপলিচ কোম্পেনীটোৰ তেওঁলোকে সেই টেকন'লজিৰ সহায়ত বায়' ৰিফাইনেৰিত প্ৰডাকশ্যন আৰম্ভ কৰিব এতিয়া সেই প্ৰডাকশ্যনত বেচিকেলি যদি চাই শুকান বাঁহ শুকান বাঁহ কিমান টন ব্যৱহাৰ কৰা যাব তিনি লাখ টন শুকান বাঁহ প্ৰতি বছৰে ব্যৱহাৰ কৰা যাব আৰু তাৰ পৰা আমি কিমান আমি টনের ইথানল প্রডাকশন পাম আমি পেট্রলের মিক্স করে পিনে আমার ইঞ্জিনত আমি ঢালি পিনে বায়োফুয়েল কম পলিউশ্যনযুক্ত আমি পেট্ৰল নাইবা এনেকুৱা ফুৱেল ব্যৱহাৰ কৰিব পাৰিম সেয়া হৈছে ফ'ৰ্টি নাইন থাউজেণ্ড টনৰ ইথানল প্ৰডাকশ্যন হ'ব কিমান টনৰ পৰা তিনি লাখ টনৰ ড্ৰাই বেম্বুৰ পৰা তাৰপিছত অন্যান্য আৰু বহুত কেমিকেলছ তাত ওলাব যেনেকৈ এচিটিক এচিড ওলাব ফুৰ ফুৰেল ওলাব কম্বাষ্টেবল ৰিচিডিঅ' বহুতকেইটা ওলাব আৰু তাতে যিটো বায়' কয়ল ওলাব তাৰমানে কয়লা যিটো ওলাব সেই কয়লাৰ সহায়তে ষ্টিম জেনেৰেট কৰি ইলেক্ট্ৰিচিটি প্ৰডাকশ্যন কৰি সেই গোটেই প্লেণ্টটোৰে ইলেক্ট্ৰিচিটি কোনে প্ৰভাইড কৰিব তাতে ওলোৱা কম্পনেণ্টছবিলাকে ইলেক্ট্ৰিচিটিও তাত প্ৰভাইড কৰিব তাৰমানে এক গলি দৌৰ চিকাৰ তাৰমানে তাত আমি প্ৰডাকশ্যনো কৰিব লগতে সেই ইউনিটটো চলাবলৈ যিমান ইলেক্ট্ৰিচিটি আপোনাৰ দৰকাৰ হ'ব গোটেইখিনি সেই প্লান্তৰ বাই প্ৰডাক্টৰ পৰাই তেওঁলোকে ব্যৱহাৰ কৰিব ইম্পৰ্টেণ্ট হয় এনেকুৱা ধৰণৰ গ্ৰীণ টেকন'লজি ব্যৱহাৰ কৰাৰ বাবে প্ৰায় আপোনাৰ সোতৰশ পঞ্চাছ কোটি টকা ইনভেষ্ট কৰা গৈছে এই গোটেই প্ৰজেক্টটোৰ নামত তাতে বিশেষকৈ কোৱা গৈছে মিডলমেনৰ সহায় নলয় কাৰণ ডাইৰেক্টলি যিমানবিলাক আপোনাৰ বেম্বো প্ৰডিউচাৰ্ছ আছে তেওঁলোকৰ পৰা ডাইৰেক্ট প্ৰকিঅ'ৰ কৰিব যাতে মিডিল মেনৰ যিটো পইচা মাজ মজলীয়া মানুহে খাই দিয়ে সেনেকুৱা ধৰণৰ আপোনাৰ মিডিল মেনৰ সহায় নোলোৱাকৈ ডিজিটেলী গোটেইবিলাক বেম্বো ছাপ্লাই চেইনটো এনেবল কৰি থ'ব আৰু ডিজিটেলি কৰাৰ সহায়ত কি হ'ব মানুহবিলাকে টাইমলি তেওঁলোকে পে'মেণ্টো পাই থাকিব আৰু কোনো ধৰণৰ তেওঁলোকৰ লছো নহয় লগতে ট্ৰাঞ্চপেৰেঞ্চি ৰিলায়েবিলিটি ইফিচিয়েঞ্চি গোটেইবিলাক ভাল হ'ব যদিহে ডিজিটেলি ভালদৰে গোটেইবিলাক অপাৰেট কৰা যায় এতিয়া এই বায়' ৰিফাইনাৰী প্ৰজেক্টটোৰ মেইন এইম কি হয় যাতে গ্ৰীণ হাউচ গেছ যিমানবিলাক ওলায় এতিয়া গ্ৰীণ হাউচ গেছেছ কি কি হয় কাৰ্বন ডাই অক্সাইড মিথেইন লগতে বহুতকেইটা গ্ৰীণ হাউচ গেছ আছে যদি জানে কাইণ্ডলি কমেণ্ট চেকচন লিখিব ত' গ্ৰীণ হাউচ গেছৰ যিমানকেইটা ইমিশ্যন হয় সেইবিলাক আমি কমাব পাৰিম লগতে আমি যিমানবিলাক ক্ৰুড অইল ইৰাণৰ পৰা কিনো আমি ওমানৰ পৰা কিনো সেনেকুৱা ধৰণৰ ক্ৰুড অইল ইম্পৰ্ট আমি কমাই দিব পাৰিম সেইবিলাক গাল্ফ কাণ্ট্ৰিজৰ পৰা তাৰ পৰা কি হ'ব আমাৰ যিটো ফৰেক্স ৰিজাৰ্ভ তাৰমানে আমাৰ ফৰেন কাৰেঞ্চি যিমান আছে সেইবিলাক আমি ছেভ কৰিব পাৰিম অন্য বস্তুত আমি খৰচা কৰিব পাৰিম আৰু আমি যিমানবিলাক আমাৰ ফাৰ্মাৰ্চৰ ইনকম আছে সেইবিলাকো আমি ডাবোল কৰিব পাৰিম লগতে এমপ্লয়মেণ্ট জেনেৰেট আমি কৰিব পাৰিম গোটেই আমাৰ নৰ্থ ইষ্টাৰ্ণ ৰিজনত ইম্পৰ্টেণ্ট হয় এই বায়ৰ ৰিফাইনেৰিটো যদিহে যেনেকৈ কৈছে তেনেকৈ যদি কামত আহে এতিয়া চাওঁ আন এটা আপোনালোকে নিউজ পাইছে চাগে আমাৰ এয়াৰ ইণ্ডিয়া ফ্লাইট এখন ৰিচেণ্টলি এক্সিডেণ্ট হ'ল টেবুল টপ নামৰ ৰানৱেৰ পৰা এতিয়া টেবুল টপ ৰানৱে কি হয় এই পিকচাৰটোত আপোনালোকে ধৰিব পাৰে এটা পাহাৰ কাটি পিনে এনেকৈ ৰাণৱে এটা বনোৱা যায় এখন প্লেইন লেণ্ডিং কৰিবলৈ বহুত বেছি ৰিস্কি থাকে আৰু এই ৰিস্কৰ মেনেজমেণ্ট কৰাৰ কাৰণে বহুত ইফিচিয়েণ্ট পাইলটৰ দৰকাৰ হয় এতিয়া টেবুল টপ ৰানৱে আমাৰ ইণ্ডিয়াত ট'টেল পাঁচখন আছে তাৰে ভিতৰত এখন হয় কজিকড এতিয়া কেৰেলাৰ সেই সেই এৰিয়াটোত সেইটো আপোনাৰ ৰানৱেত কি হ'ল আমাৰ এয়াৰ ইণ্ডিয়া ফ্লাইটখনে ভালকৈ কণ্ট্ৰলত থাকিব নোৱাৰিলে আৰু এনেকৈ পাহাৰৰ পৰা পৰিপিনে ক্ৰাছ হৈ যোৱাৰ বাবে বহুত কেইজন মানুহৰ মৃত্যু হৈছে এতিয়া সেই টেবুল টপ ৰানৱে আমাৰ ইণ্ডিয়াত পাঁচখনৰ ভিতৰত এখন আমাৰ মিজোৰামত আছে ইম্পৰ্টেণ্ট হয় সেয়া হৈছে মিজোৰামৰ লেংপুই এয়াৰপৰ্ট ইম্পৰ্টেণ্ট আইজৱলৰ ওচৰত আছে মিজোৰামৰ লেংপুই এয়াৰপৰ্ট আৰু চাৰিখন টেবুল টপ ৰানৱে থকা এয়াৰপৰ্ট কি কি আছে কজিকৰ আছে জানে কেৰালাত মাংগলোৰ আছে কৰ্ণাটকত শিমলাত আছে আপোনাৰ শিমলা আছে হিমাচল প্ৰদেশত আৰু পেং য়ং যিটো ছিকিমৰ এয়াৰপ'ৰ্ট হয় গ্ৰীণফিল্ড এটা এয়াৰপ'ৰ্ট হয় সেয়াও এটা টেবুল টপ ৰানৱে হয় চ' ইম্পৰ্টেণ্ট হয় পাঁচটা টেবুল টপ ৰানৱে আছে বহুত ৰিস্কি হয় বহুত ইফিচিয়েণ্ট এয়াৰ আপোনাৰ পাইলটৰ দৰকাৰ হয় এনেকুৱা ৰানৱেত প্লেন এখন লেণ্ড কৰিবলৈ কুইট ইণ্ডিয়া মুভমেণ্টৰ ছেভেণ্টি এইট এনিভাৰ্চাৰী আমি পালন কৰিলোঁ নাইন আগষ্ট টুৱেণ্টি টুৱেণ্টিত ইম্পৰ্টেণ্ট হয় কুইট ইণ্ডিয়া আপোনাৰ মুভমেণ্ট আৰু লগতে অসমৰ লগত এটা ইনচিডেণ্ট ইয়াত জড়িত হৈ আছে কুইট ইণ্ডিয়া মুভমেণ্টত যদি চাই বৰা পুজিয়া গাঁও যিখন মৰিগাঁও ডিষ্ট্ৰিকত আছে তাতে মহাত্মা গান্ধী জৱাহৰলাল নেহৰু আচাৰ্যা বিনোভা বাবে এনেকুৱা ধৰণৰ ফ্ৰীডম ফাইটাৰবিলাক আহিছিল নাইণ্টিন থাৰ্টি নাইনত আৰু তেওঁলোকে বহুতবিলাক ইভেণ্ট অৰ্গেনাইজ কৰিছিল ফ্ৰীডম মুভমেণ্টৰ বাবে তাৰ পাছতে নাইণ্টিন ফৰ্টি টুত কুইট ইণ্ডিয়া মুভমেণ্ট আমি আমি অবজাৰ্ভ কৰিছিলোঁ আমি দেখিছিলোঁ কেনেকৈ ব্ৰিটিছক খেদিবলৈ আমাৰ এটা ফ্ৰীডম ফাইটাৰ্ছবিলাকে নিজৰ প্ৰাণ দি পিনে কেনেকৈ শ্বহীদ হৈছিলে তাৰপিছত তাতে ইম্পৰ্টেণ্ট এইটো হয় আমাৰ অসমৰ হিষ্ট্ৰী পিনৰ পৰা কি যে তাতে তিনিগৰাকী ফ্ৰীডম ফাইটাৰে গুলি খাই তাতে তেওঁলোকৰ শ্বহীদ হৈছিলে তিনিগৰাকীৰ নাম কি কি হয় তিলক ডেকা হেমৰাম পাটৰ আৰু গুণাভিৰাম বৰদলৈ ইম্পৰ্টেণ্ট তিনিগৰাকী পাৰ্চনেলিটি হয় তেওঁলোক জড়িত হয় মৰিগাঁও এই হিষ্টৰিক গাঁওখনৰ লগত সেয়া হৈছে বৰা পুঁজিয়া গাঁও এতিয়া নেক্সট আৰু কি নিউজ আছে ইণ্টাৰনেশ্যনেল ডে' অফ ৱৰ্ল্ডছ ইণ্ডিজিনিয়াছ পিপল আমি অবজাৰ্ভ কৰোঁ কেতিয়া প্ৰতি বছৰে আগষ্টৰ ন তাৰিখে যাতে ৱৰ্ল্ডৰ যিমানবিলাক ইণ্ডিজিনিয়াছ পপুলেশ্যন আছে তেওঁলোকে এৱাৰনেছ জেনেৰেট কৰিব লাগে কেনেকৈ প্ৰটেক্ট কৰিব লাগে নিজৰ ইণ্ডিজিনিয়াছ পপুলেশ্যন তাৰ ওপৰত গুৰুত্ব দি পিনে অলপ ফ'কাছত আনে গোটেই ইণ্টাৰনেশ্যনেল ডে' অফ ৱৰ্ল্ডছ ইণ্ডিজিনিয়াছ পিপল এতিয়া নেক্সট কুৱেশ্যন ৱৰ্ল্ড ইণ্টাৰনেশ্যনেল ডে' অফ ৱৰ্ল্ডছ ইণ্ডিজিনিয়াছ পিপলৰ যিটো টু থাউজেণ্ড টুৱেণ্টিৰ যিটো থিম হয় সেই থিমটো কি হয় কাইণ্ডলি কমেণ্ট ছেকশ্যনত জনাব আজি আপোনালোকৰ বাবে বহুতকেইটা প্ৰশ্ন আছে যদি পাৰে গোটেইকেইটা এটা এটাকৈ উত্তৰ দিব ফুল টো ৰিভিজন হৈ যাব তিনিদিনত যিমান আপোনালোকৰ ৰিভিজন নহ'ল এতিয়া চাওঁ প্ৰথমবাৰৰ বাবে কেতিয়া অবজাৰ্ভ কৰা গৈছিলে এই ইণ্টাৰনেশ্যনেল ডে' অফ ৱৰ্ল্ডছ ইণ্ডিজিনিয়াছ পিপল সেয়া হৈছে ইউনাইটেড নেশ্যন জেনেৰেল এচেম্বলীয়ে ডিচেম্বৰ নাইণ্টিন নাইণ্টি ফ'ৰত প্ৰথমবাৰৰ বাবে এই ডেটো অবজাৰ্ভ কৰিছিলে তাৰপিছত এটা নিউজ আহিছে ইউ কে আৰু ইণ্ডিয়াৰ এতিয়া দেখিছোঁ লাহে লাহে বিজনেছ টাইজ বাঢ়ি গৈছে কাৰণ আমি জানো কি যে ইউৰোপীয়ান ইউনিয়ন আৰু ইউ কেৰ লগত যেতিয়া আমাৰ বিজনেছ টাইজ বাঢ়িব সেইটো এটা আমাৰ কাৰণে অলটাৰনেটিভ হ'ব চাইনাক কেনেকৈ আমি কাউণ্টাৰ কৰিব পাৰিম লগতে ইউ কেও বিচাৰিছে চাইনাক কাউণ্টাৰ কৰিবলৈ কাৰণ যিমানবিলাক এতিয়া গ্ল'বেলি যিটো ভয় এতিয়া চাইনাৰ লগত জড়িত হৈ গৈছে সেইবিলাকৰ পৰা আঁতৰি পিনে চাইনাৰ পৰা আঁতৰি ইণ্ডিয়াত কেনেকৈ তেওঁলোকে বিজনেছবিলাক বঢ়াব পাৰে তাৰ ওপৰতো এতিয়া ইণ্ডিয়াত বহুত পটেঞ্চিয়েল দেখা গৈছে চ' ইম্পৰ্টেণ্ট হয় আৰু লগতে ইউ কে আই বি চি যিটো নাম যিটো গ্ৰুপ ফৰ্ম হৈছে ইউ কে বিজনেছ কাউঞ্চিল বুলি সেই গ্ৰুপটোৰ এতিয়া প্ৰথম ইণ্ডিয়ান গ্ৰুপ অৱ চি ই কোন হয় ইম্পৰটেণ্ট যি তেখেত প্ৰথম হয় তেখেতৰ নাম হৈছে জয়ন্ত কৃষ্ণ জয়ন্ত কৃষ্ণ হয় প্ৰথম ইণ্ডিয়ান গ্ৰুপ চি ই অ' কোনটো গ্ৰুপৰ ইউ কে ইণ্ডিয়া বিজনেছ কাউন্সিলৰ ইম্পটেণ্ট আৰু কি কি ছেক্টৰৰ ওপৰত হাইলাইট কৰা গৈছে মেনুফেক্সাৰিং ছেক্টৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট এনাৰ্জি ফাৰ্মাচিটিকেলছ স্পেচ ডিফেন্স আৰু গ্ল'বেল কপাৰেচনৰ ওপৰত গুৰুত্ব দিয়া গৈছে ইম্পৰ্টেণ্ট হয় চিন্স ইণ্টাৰনেচনেলি এইকেইটা গ্ৰুপ গ্ৰুপ ইণ্ডিয়া আৰু ইউ কেৰ মাজত আপোনালোকে নেক্সট আৰু বহুতকেইটা ছেক্টৰত কপাৰেচন দেখিব এতিয়া ইউ কে বুলিবলৈ কি হয় ব্ৰিটিছ আইচেলছ বুলিলে কি হয় আয়াৰলেণ্ড বুলিলে কি হয় আৰু গ্ৰেট ব্ৰিটেইন কি হয় বেচিক ডিফাৰেঞ্চ যিটো আমি জানিব লাগে ইউনাইটেড কিংডম লণ্ডন ইংলেণ্ড আৰু গ্ৰেট ব্ৰিটেইন তিনিটা বেলেগ বস্তু যদি স্কটলেণ্ড কিংলেণ্ড আৰু ৱেলছ যদি অকল তিনিখন এই তিনিখন এৰিয়া যদি আপোনালোকে জইন কৰে তেতিয়া তাক কোৱা যায় গ্ৰেট ব্ৰিটেইন কিন্তু এই তিনিখন এৰিয়াৰ লগত যদি নৰ্দাৰ্ণ আয়াৰলেণ্ডো যদি এড কৰি দিয়ে তাক কোৱা যায় ইউনাইটেড কিংডম আৰু যদি ৰিপাব্লিক অফ আয়াৰলেণ্ড যদি এক্সট্ৰা এখন কাণ্ট্ৰি হয় ৰিপাব্লিক অফ আয়াৰলেণ্ড যদি লৈ লয় ট'টেল এই গ্ৰুপটোৰ লগত তেতিয়া তাক কোৱা যায় ব্ৰিটিছ আইচেলছ আইচেলছ মানে আইলেণ্ডৰ এটা গ্ৰুপক কোৱা যায় ব্ৰিটিছ আইচেলছ ত' ইম্পৰ্টেণ্ট হয় ডিফাৰেঞ্চটো জানিব ইউ কে আৰু গ্ৰেট ব্ৰিটেইনৰ কি ডিফাৰেঞ্চ হয় ইউ কেনভলভ হৈ যায় নৰ্ডাৰ্ণ আয়াৰলেণ্ড কিন্তু গ্ৰেট ব্ৰিটেইনত অকল স্কটলেণ্ড ইংলেণ্ড আৰু ৱেলছে থাকে ইম্পৰ্টেণ্ট ডিফাৰেঞ্চ বিটুইন দ্য টু এতিয়া চাওঁ কাৰেণ্ট এফেয়াৰৰ কি কি কুৱেশ্যন আছে হোৱেট ইজ দ্য নিউ ৰেলৱে মিউজিয়াম ইনগ্ৰেটেড ৰিচেণ্টলি ক'ত রেলওয়ে মিউজিয়াম এটা ইনোগ্রেট করা গেছে কাইন্ডলি জানাব হোয়াট ইজ রাশিয়ান কাবাকাস্ট টুয়েন্টি টুেন্টি কি হয় রাশিয়ান কাবাকাস্ট টুয়েন্টি টুেন্টি হোয়াট ইজ অফেক সিক্সটিন রিসেন্টলি ইন নিউজ নিউজত আছে অফেক্স সিক্সটিন কি হয় কাইন্ডলি জানাব কোনটো সোশ্যাল মিডিয়ায় ইটছ বিটুইন ইউ নামৰ এটা কেম্পেইন ইণ্ডিয়াত লঞ্চ কৰিছে কি হয় সেই ছ'চিয়েল মিডিয়াটোৰ নাম কাইণ্ডলি জনাব এছিয়াৰ ভিতৰত লাৰ্জেষ্ট ছেভেন ফিফটি মেগা ৱাটাৰ আল্ট্ৰা মেগা চ'লাৰ প্লেণ্ট এটা ইন'গ্ৰেট কৰা গৈছে কোনখন চিটিত ইন'গ্ৰেট কৰা গৈছে কাইণ্ডলি কমেণ্ট ছেকশ্যনত জনাব তো এইকেইটাই আছিল বেচিক আপোনালোকৰ কাৰেণ্ট এফেয়াৰ ডেইলি কুইজ আৰু কুৱেশ্যনছ কাইণ্ডলি গোটেইকেইটা আনচাৰ যিমানকেইটা জানে সেইকেইটা কাইণ্ডলি কমেণ্ট ছেকশ্যনত জনাব এইখন হৈছে ৱৰ্ল্ড মেপ ডেইলি চাব নতুন ইনফৰ্মেশ্যনৰ কাৰণে আৰু এইখন হৈছে আমাৰ মৰমৰ ইণ্ডিয়া মেপ চ' আজিলৈ ইমানেই আছিল বহুত কেইটা কুৱেশ্যন আছে পাৰিলে গোটেইকেইটা কুৱেশ্যনৰ আনচাৰ কমেণ্ট ছেকশ্যনত জনাব আশা কৰোঁ আপোনালোকে ভাল পালে থেংক ইউ